হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2025 বিছলেৰি কোম্পানী জব ভেকেন্সি 12 ফাৰ্স্ট জব তো বিছলেৰি কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিঅটো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থব বিচাৰিছো মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো মই কেৱল চাকৰি আপডেট সমূহে লৈ আহো ইনফৰমেশন সমূহে লৈ আহো যদি আপোনালোকে আগ্ৰহী হয় পোষ্টসমূহৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় আবেদন কৰিব বিচাৰে নিজে এবাৰ ভালদৰে ভেৰিফিকেশন কৰি ল'ব তাৰ পিছতে আবেদন কৰিব তো আজি মুকলি কৰা হৈছে বিছলেৰি কোম্পানী ফালৰ পৰা পোষ্ট যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে বিছলেৰি কোম্পানী ফালৰ পৰা প্ৰথমৰ পোষ্টটো মুকলি কৰিছে বিছলেৰি ইন্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেড কোৱালিটি ডিপাৰ্টমেন্টত পোষ্ট মুকলি কৰা হৈছে বিছলেৰি কোম্পানী ফালৰ পৰা পোষ্টটো মুকলি কৰিছে গুৱাহাটীত ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে WTP অপাৰেটৰ বিভাগত তাৰ পিছতে আছে এক্সিকিউটিভ কেমিষ্ট এণ্ড মাইক্ৰোবায়োলজিষ্ট তাৰ পিছতে আছে এছিষ্টেণ্ট মেনেজাৰ কোৱালিটি বিভাগত পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ পিছত মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে কোৱালিটিত তো এই ৰিক্ৰুইটমেন্টৰ কাৰণে কেনেকুৱা ধৰণৰ কি ক্ৰাইটেৰিয়া লাগিব এতে মেনশন কৰা হৈছে ৰেলেভেন্ট কোৱালিফিকেশন এণ্ড এক্সপেৰিয়েন্স ইন কোৱালিটি কন্ট্ৰোলৰ ওপৰত ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচৰা হৈছে লগতে কোৱালিফিকেশন থাকিব লাগিব কোৱালিটি কন্ট্ৰোলৰ ওপৰত মাইক্ৰোবায়োলজি অৰ ফুড বিভাৰেজ ইন্ডাষ্ট্ৰি আৰ ইয়াতে যোনসমূহ কোম্পানী মেনশন ইন্ডাষ্ট্ৰি মেনশন কৰা হৈছে মাইক্ৰোবায়োলজিষ্ট ফুড বিভাৰেজ কোম্পানীৰ ওপৰত আপোনালোকৰ যথেষ্টখিনি এক্সপেৰিয়েন্স থাকিব লাগিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় এসু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 29 অক্টোবৰলৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্ট নিড বিছলেৰি কোম্পানী নিউ ভেকেন্সি তো পোষ্টটো মুকলি কৰা হৈছে বিছলেৰি কোম্পানী ফালৰ পৰা ইয়াতে আপোনালোকৰ পেকেজিং বাৰকোড স্কেনিং সুপাৰভাইজাৰ ইলেক্ট্ৰিচিয়ান মেচিন অপাৰেটৰ আৰু ডাটা এন্ট্ৰি অপাৰেটৰ বিভাগত পোষ্ট মুকলি কৰিছে যদি এই পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব স্যালাৰি আপোনালোকক দিয়া হ'ব 16500 ৰ পৰা 26500 টকা পৰ্যন্ত আপোনালোকক স্যালাৰি দিয়া হ'ব বুলি এতে মেনশন কৰা হৈছে কোৱালিফিকেশন 8 পাছৰ পৰা 10 পাছ বিএ পাছলৈকে যোন সকল ক্যান্ডিডেট আছে তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব জব লোকেশনটো হৈছে গুৱাহাটী আৰু ইয়াৰ কাৰণে এজ লিমিট 18 ৰ পৰা 55 বছৰ বয়সলৈকে ক্যান্ডিডেট বিচৰা হৈছে লাষ্ট ডেট মেনশন কৰা হৈছে 15 নৱেম্বৰলৈকে ইয়াৰ লাষ্ট ডেট মেনশন কৰিছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এটা যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 6003782439 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ভেৰিফাই দিছ জব বিফৰ এপ্লাইং টু পোষ্টটো আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফাই কৰি ল'ব ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এয়াৰটেল নলবাৰী ফালৰ পৰা পোষ্ট মুকলি কৰিছে তো এই পোষ্টটো মুকলি কৰিছে এয়াৰটেল কোম্পানী ফালৰ পৰা নলবাৰী যদি কোনোবাই নলবাৰীত এয়াৰটেল কোম্পানীত জব কৰিব বিচাৰে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জবটো মুকলি কৰা হৈছে টেৰিটৰি সেলছ মেনেজাৰৰ বিভাগত মাছ ৰিটেল জব লোকেশন নলবাৰী এই ৰিক্ৰুইটমেন্টৰ কাৰণে ফিল্ড সেলছ এণ্ড ডিস্ট্ৰিবিউচন মেনেজমেন্ট চেনেল ডেভেলপমেন্টৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ইন্ডাষ্ট্ৰি নলেজ এণ্ড ট্ৰেণ্ড এৱাৰনেছ আৰু নলেজ বিচৰা হৈছে লোকেল জিঅগ্ৰাফি এণ্ড মাৰ্কেট ডাইনামিক্স তো এইখিনিৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব এইকিটা আপোনালোকৰ ক্ৰাইটেৰিয়া বিচৰা হৈছে যদি আপোনালোকে এলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা নোট দিয়া হৈছে ফিমেল ক্যান্ডিডেট সকলে যদি আবেদন কৰে তেওঁলোকে প্ৰিফাৰেবল পাই যাব
candidate must have a valid 2-wheeler 4-wheeler driving license তো আপোনালোকৰ যদি এই পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে যোন সকলে তো তেওঁলোকৰ ভ্যালিড 2-wheeler বা 4-wheeler ড্ৰাইভিং লাইসেন্স থাকিব লাগিব পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 28 অক্টোবৰ লৈকে 28 অক্টোবৰ লৈকে ইয়াৰ লাষ্ট ডেট দিয়া হৈছে যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হিয়াৰিং এলাৰ্ট ফৰ আৱাৰ ৰিয়েল ইষ্টেট ডিভিজন ডিব্ৰুগড় তো পোষ্টটো মুকলি কৰা হৈছে ডিব্ৰুগড়ৰ ফালৰ পৰা ৰিয়েল ইষ্টেট ডিভিজনত ইয়াতে বহু কেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সেলস এণ্ড মাৰ্কেটিং এক্সিকিউটিভ বিভাগত এই বিভাগত এটা পোষ্ট মুকলি কৰা হৈছে সেকেন্ড পোষ্ট মুকলি কৰিছে সাইট ইনচাৰ্জ নন টেকনিক্যালত পোষ্ট মুকলি কৰিছে এটা তাৰ পিছতে সাইট ইঞ্জিনিয়াৰ টেকনিক্যালৰ সিভিলৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে এটা স্যালাৰি এজ পাৰ ইন্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড তো এটা আপোনালোকৰ ইন্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ডৰ আন্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব কিন্তু কিমান টকা কৈ দিয়া হ'ব এই পোষ্ট কেটা কৰা বাবদ ইয়াতে মেনশন কৰা নাই পোষ্ট কেটাৰ কাৰণে যদি ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বায়োডাটা সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 30 অক্টোবৰ লৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এৰিয়া সেলস ম্যানেজাৰ এণ্ড নেটৱৰ্ক ম্যানেজাৰ ৰিকুৱেষ্ট ফৰ অটোমোবাইল ডিলাৰ ইন গুৱাহাটী তো পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা এটা অটোমোবাইল ডিলাৰৰ ফালৰ পৰা ইয়াতে সেলস ম্যানেজাৰ এৰিয়া সেলস ম্যানেজাৰ আৰু নেটৱৰ্ক ম্যানেজাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে ইন্টাৰেস্টেড হয় অটোমোবাইল ডিলাৰ গুৱাহাটীত যদি জব কৰিব বিচাৰে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব আপোনালোকে এৰিয়া সেলস ম্যানেজাৰৰ কাৰণে আবেদন কৰিছে নে নেটৱৰ্ক ম্যানেজাৰৰ কাৰণে আবেদন কৰিছে পোষ্টটো নেমটো মেনশন কৰি দিব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াত কৈ দিক আৰু কিবা জানিব বিচাৰে 7099018031 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 30 অক্টোবৰ লৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড এক্সপেৰিয়েন্স সিভিল ইঞ্জিনিয়াৰ বিই বিটেক ফৰ এ প্ৰাইভেট লিমিটেড কোম্পানী ফৰ preparation of DPR পোষ্টটো মুকলি কৰা হৈছে এটা প্ৰাইভেট লিমিটেড কোম্পানী ফালৰ পৰা ইয়াতে আপোনালোকৰ এক্সপেৰিয়েন্স থকা সিভিল ইঞ্জিনিয়াৰ বিচৰা হৈছে যাৰ কাৰণে বিই বিটেক কৰা ক্যান্ডিডেট হ'ব লাগিব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 31 অক্টোবৰ লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰূপা আৰ্ট গুৱাহাটী ফালৰ পৰা A reputed advertising company at Guwahati requires candidate for the post of retail executive, both male female. তো পোষ্টটো মুকলি কৰা হৈছে ৰূপাৰ্ট এটা ৰেপুটেড এডভাৰটাইজিং কোম্পানী ফালৰ পৰা গুৱাহাটীত পোষ্ট মুকলি কৰিছে আৰু পোষ্টটো মুকলি কৰা হৈছে ৰিটেল এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে পুৰুষ আৰু মহিলা দুইসকলে আবেদন কৰিব পাৰিব টোটেল দুটা পোষ্ট মুকলি কৰা হৈছে এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা হাই সেকেন্ডাৰী পাস কৰিলে আবেদন কৰিব পাৰিব মানে যোনসকলে হাই সেকেন্ডাৰী পাস কৰি আছে বহি আছে তো তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব মিনিমাম কোৱালিফিকেশন হাই সেকেন্ডাৰী পাস হলে হল প্ৰিফেড পাই যাব যোনসকলৰ 2 হুইলাৰ লগতে গুড কমিউনিকেশন স্কিল আছে তেওঁলোকে প্ৰিফেড পাই যাব যদি তেওঁলোকে আবেদন কৰে প্ৰিফেড দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 30 অক্টোবৰ লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব
ইয়াৰ পিছতে আজি নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বন্ধন বেংকৰ ফালৰ পৰা বন্ধন বেংকত পোষ্ট মুকলি কৰা হৈছে বহুতে বন্ধন বেংকৰ পোষ্ট বিচাৰি থাকে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় বন্ধন বেংকত এই জব কেটাৰ কাৰণে আবেদন কৰিব পাৰিব প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ব্ৰাঞ্চ সেলস এক্সিকিউটিভ বিভাগত কামৰূপ মেট্ৰ ডিস্ট্ৰিক্টত এই পোষ্টটো মুকলি কৰিছে ফ্ৰেছাৰ আৰু ওয়েলকাম ফ্ৰেছাৰ সকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব জব টাইপটো হৈছে ফুল টাইম এজ লিমিট 21 ৰ পৰা 30 বছৰলৈকে কেণ্ডিডেট সকল বিচৰা হৈছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন কৰা বিচাৰিছে মিনিমাম 45% ইন এনি টু boards or universities 45% আপোনালোকৰ মিনিমাম পাৰ্চেন্টেজ বিচাৰিছে আৰু গ্ৰেজুৱেচন কৰা কেণ্ডিডেট সকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সিনিয়ৰ সেলস এক্সিকিউটিভ বিভাগত এই পোষ্টটো কামৰূপ মেট্ৰত মুকলি কৰা হৈছে জব টাইপটো হৈছে ফুল টাইম ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 1 ৰ পৰা 3 বছৰ ওয়াৰ্কিং এক্সপেৰিয়েন্স ইন ব্ৰাঞ্চ বেংকিং সেলস আৰু ফাইনান্সিয়েল ইনষ্টিটিউচনৰ ওপৰত 1 ৰ পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে এজ লিমিট 21 ৰ পৰা 30 বছৰ বয়সৰ কেণ্ডিডেট সকল বিচৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন কৰা লগতে মিনিমাম 45% বিচৰা হৈছে ইয়াৰ পিছৰ পোষ্ট আছে কাস্টমাৰ ৰিলেশনশিপ অফিচাৰ টেলিকলাৰ কামৰূপ মেট্ৰত এই পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে এক্সপেৰিয়েন্স মিনিমাম 2 পৰা 4 বছৰ ওয়াৰ্ক এক্সপেৰিয়েন্স বিচৰা হৈছে ব্ৰাঞ্চ বেংকিং অপাৰেশন এণ্ড সেলস ইন্স্যুৰেন্স এণ্ড ক্ৰছ সেলিং গুড কমান্ড ওভাৰ লোকেল ল্যাঙ্গুৱেজ এণ্ড ইংলিশ তো ইয়াৰ কাৰণে মিনিমাম 2 পৰা 4 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে আপোনালোকৰ ব্ৰাঞ্চ বেংকিং অপাৰেশন সেলস ইন্স্যুৰেন্স আৰু ক্ৰছ সেলিংৰ ওপৰত ইয়াৰ লগতে গুড কমান্ড ভালকৈ ক'ব পৰা হ'ব লাগিব তাৰ লোকেল ল্যাঙ্গুৱেজ আৰু ইংলিশ এজ লিমিট 25 ৰ পৰা 32 বছৰ বয়সৰ কেণ্ডিডেট সকল এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব যদি আপোনালোকে এই পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনসমূহ ক্ৰাইটেৰিয়া মেনশন কৰা হৈছে যদি এলিজিবল হয় আপোনালোকে ইন্টাৰভিউৰ কাৰণে যাব পাৰিব ইয়াতে এড্ৰেছটো দিয়া হৈছে বন্ধন বেংক শিলপুখুৰী ব্ৰাঞ্চ গুৱাহাটী এটা যোনটো এড্ৰেছ মেনশন কৰিছে এই এড্ৰেছত গৈ আপোনালোকে ওয়াক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব ওয়াক ইন ইন্টাৰভিউটো লোৱা হ'ব 28 তাৰিখে মানে অহা কালিলৈ ইয়াৰ ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব টিউজডে দিনৰ 11 বজাৰ পৰা আবেলি 3 বজালৈকে ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব যদি ইন্টাৰেষ্টেড হয় সু পাৰ্টি সকলে এই এড্ৰেছত গৈ ইন্টাৰভিউটো দি আহিব যদি ইন্টাৰভিউ দি ভালদৰে পাছ কৰিব পাৰে আপোনালোকে পোষ্ট কেটা কৰি থাকিব পাৰিব আৰু ইন্টাৰভিউ যেতিয়া দিবলৈ যাব লগত আপোনালোকৰ শিক্ষাগত অৰ্হতা সাৰ্টিফিকেট সমূহ লগতে তাৰ এটা জেৰক্স কপি আপোনালোকৰ ফটো পান কাৰ্ড আধাৰ কাৰ্ড ইয়াৰ লগতে আপোনালোকৰ বায়োডাটা সকলো ডকুমেন্ট লৈ যাব লাষ্ট ডেট মেনশন কৰা হোৱা নাই খালি ইন্টাৰভিউ ডেটটো মেনশন কৰা হৈছে 28 তাৰিখে অহা কালিলৈ ইয়াৰ ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইন্টাৰভিউটো এটেন্ড কৰি আহিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেললৈ যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহা কালিলৈ